नमस्कार बंधु बान्धवी दीपिका किचेन एंड ब्लग्स आन एटी भिडिओ लैके आपनालोक आटाइके आदरणी जानालो आज आपनालोकर बाबे पनीर भिंडीर एटा धुनिया रेसिपी आहिलो। ए रेसिपी तो आपनालोके भात रुटी परठा आदि सकलोरे लगत परिवेशन करिब पारिब आरु मोर ए रेसिपी तो चाइ जदि आपनालोकर भाल लागे तेंते भिडिओटोत लाइक कमेंट शेयर आरु चेनेलटो जिसके एतिया लैके सबसक्राइब करा नाय प्लीज तेलोके चेनेलटो सबसक्राइब करि काखते थका बेल आइकनटो अन करि राखिबो तेतिया हे मोर आहिबोलगिया भिडिओ नोटिफिकेशनबोर आपनालोके सर्वप्रथमे पाब तेंते आहकसन रेसिपिटोर माजलै आगबाढ़ो। हेंडी पनीर रेसिपिर बाबे पनीर खिनि ग्रेट करि लब बिलाही एटा मिहिमिहिकै काटि लब জলকীয়া মিহিকৈ কাটি লব আদা নহৰু খুন্দি লব আৰু ভেন্দিখিনি মিহিকৈ কাটি লব পিঁয়াজ এটা কাটি লব আৰু বাকী মচলাখিনি ভিডিঅ'টো বনাওঁতে দেখুৱাই যাম। তেল এখন গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে কাটি লোৱা পিঁয়াজখিনি দি দিব একেলগতে খুন্দি লোৱা আদা নহৰু জলকীয়াখিনি দি এক মিনিটমান সময় ভাজি ল'ব লাগিব। এক মিনিট ভাজি লোৱাৰ পিছত মিহিকৈ কাটি লোৱা বিলাহীখিনি দি দিব লাগিব আৰু বিলাহীখিনিও এক মিনিটমান সময় ভাজি ল'ব লাগিব। এতিয়া সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি ভালকৈ মিহলাই ল'ব। এতিয়া ধনিয়া গুড়ি আধা চামচ, জিৰা গুড়ি আধা চামচ, কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামচ আৰু গৰম মছলাখিনি দি পুনৰ অলপ সময় ভাজিব লাগিব। এতিয়া অলপমান পানী দি দিব যাতে মছলাখিনি জ্বলি নাযায় আৰু তাৰ পিছত ভালকৈ মিহলাই ল'ব। বিলাহীখিনি যেতিয়া অলপমান গলি যাব তেতিয়া মিহিকৈ কাটি লোৱা ভেন্দিখিনি দি দিব লাগিব আৰু ভেন্দিখিনিও মছলাৰ সৈতে দুই মিনিটমান সময় লৰাই লৰাই ভাজিব লাগিব। এতিয়া তাত গ্ৰেট কৰি লোৱা পনীৰখিনি দি দিব আৰু পনীৰখিনি দিয়াৰ পিছতো দুই মিনিটমান সময় লৰাই লৰাই ভাজিব লাগিব। গেছৰ জুই মিডিয়াম ফ্লেমত ৰাখিব। দুই মিনিট ভজাৰ পিছত গেছৰ জুই নুমুৱাই দিব আৰু তাৰপিছত কচুৰি মিঠি অলপমান ছটিয়াই দি ভালকৈ সকলোখিনি মিহলাই ল'ব। এয়া ভেন্দি পনীৰৰ সুন্দৰ ৰেচিপি ৰেডি হৈ গ'ল। এই ৰেচিপিটো আপোনালোকে ভাত ৰুটি পৰঠা সকলোৰে লগত পৰিৱেশন কৰিব পাৰিব। মোৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সর্বপ্রথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।